নমস্কাৰ প্ৰশিক্ষাৰ্থীসকল, আজি আমি আলোচনা কৰিম পাঠ্যক্ৰম ব্যৱস্থাপনা অধ্যায়টোৰ শেষৰ অংশটো, অৰ্থাৎ 4 নম্বৰ অংশটো আলোচনা কৰিম। আৰু এই অংশটোত আমি প্ৰধানতঃ আলোচনা কৰিম ৱৰ্কবুক বা কৰ্ম পুস্তিকাৰ বিষয়ে। কৰ্ম পুস্তিকানো কেনেকৈ প্ৰস্তুত কৰিব লাগে আমি সেই কথাটো জনাটো অত্যন্ত জৰুৰী। কিন্তু তাৰ আগতে আমি জানিব লাগিব কৰ্ম পুস্তিকা মানেনো কি। চ' কৰ্ম পুস্তিকা মানে হৈছে শিশুক কেন্দ্ৰ কৰি প্ৰস্তুত কৰা এক বিশেষ ধৰণৰ কিতাপ য'ত বিভিন্ন আন্তঃক্ৰিয়ামূলক বিষয় যেনে খেলা, পাজলছ মিলোৱা, কুইজ, ৰং কৰিবৰ বাবে ছবি তথা অন্যান্য উপাদানবোৰ থাকে। কৰ্ম পুস্তিকাখনত শিশুসকলে লিখিবও পাৰে আৰু ৰং কৰিবও পাৰে। আন্তঃক্ৰিয়ামূলক উপাদানবোৰৰ উপৰিও এই কৰ্ম পুস্তিকাত অন্যান্য বিভিন্ন দিশৰ চমু ব্যাখ্যাও থাকে। বিনোদন আৰু শিক্ষা তথা এই দুয়োটা বিষয়ৰ সংমিশ্ৰণত কৰ্ম পুস্তিকা প্ৰস্তুত কৰা হয়। বিশেষ ধৰণৰ কৰ্ম পুস্তিকাও আমি কিছুমান দেখিবলৈ পাওঁ, যেনে কেৱল ৰং কৰা কিতাপ বা পাজল সমাধান কৰা কিতাপ আদি। সেই কিতাপ বা পুস্তিকাবোৰত কেৱল এটা বিষয়ৰহে বিশেষ বিশেষ ছবি বা পাজলছবোৰ থাকে। গতিকে আমি ক'ব পাৰোঁ এখন পুস্তিকাত কৰ্ম পুস্তিকা স্বৰূপে বিবেচনা কৰিবলৈ হলে তাত একাধিক উপাদান, বিশেষকৈ ভিন্ন প্ৰকৃতিৰ আন্তঃক্ৰিয়ামূলক উপাদানবোৰ থাকিব লাগিব। এটা কথা ঠিক যে আমি ৱৰ্কবুক সাধাৰণভাৱে আমি বজাৰত কিনিবও পাওঁ আৰু শিক্ষকসকলে শিশুসকলৰ বাবে ৱৰ্কবুক বা কৰ্ম পুস্তিকা নিজাকৈ প্ৰস্তুত কৰি ল'বও পাৰে। কৰ্ম পুস্তিকা প্ৰস্তুত কৰাৰ বিভিন্ন ভিডিঅ' যদি আপোনালোকে নিজাকৈ প্ৰস্তুত কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইউটিউবত চাব পাৰিব। খুব সুন্দৰকৈ ষ্টেপ বাই ষ্টেপ কেনেকুৱাকৈ কৰ্ম পুস্তিকা প্ৰস্তুত কৰিব লাগে সেই বিষয়ে ইউটিউবত খুব ধুনীয়া ধুনীয়া ভিডিঅ' আছে। আগতীয়া বাল্যকালৰ শিক্ষাৰ বাবে কৰ্ম পুস্তিকা প্ৰস্তুত কৰাৰ বেলিকা আমি কেতবোৰ নীতিৰ ওপৰত বিশেষ গুৰুত্ব দিব লাগে। সেই নীতিবোৰ হ'ল সকলোবোৰ ক্ষেত্ৰ আৰু কৌশলৰ জ্ঞান প্ৰদানৰ লক্ষ্য আগত ৰাখি কৰ্ম পুস্তিকা প্ৰস্তুত কৰিব লাগে। অৰ্থাৎ যেতিয়া আমি কৰ্ম পুস্তিকা এখন প্ৰস্তুত কৰিবলৈ যাম তেতিয়া আমি চাব লাগিব যে শিশু এজনৰ সৰ্বাংগীন বিকাশৰ বাবে সকলোবোৰ বিষয় বা সকলোবোৰ দিশ সেই কৰ্ম পুস্তিকাখনত সন্নিৱিষ্ট হৈ আছে নে নাই। দ্বিতীয়তে, পাঠ্য বিষয়ৰ লগত সম্বন্ধ থকা ছবি, বৰ্ণ তথা শব্দবোৰ কৰ্ম পুস্তিকাত অন্তৰ্ভুক্ত কৰিব লাগে। অৰ্থাৎ যিবোৰ কথা, ছবি বা শব্দ বা বৰ্ণ শিশুসকলে তেওঁলোকৰ সাধাৰণ কিতাপবোৰত শিকে সেই একেধৰণৰ শব্দ, ছবি আদিহে কৰ্ম পুস্তিকাৰ ক্ষেত্ৰতো প্ৰয়োগ কৰিব লাগে। ই শিশুসকলৰ বাবে তেতিয়া সহজসাধ্য কাৰ্য হৈ পৰে। কৰ্ম পুস্তিকাৰ প্ৰতিটো পৃষ্ঠাতে নিৰ্দিষ্ট বিষয় এটা নাথাকিলেও হয়। কৰ্ম পুস্তিকা আমি বিভিন্ন ধৰণৰ বিষয় ৰাখোঁ আৰু কেতিয়াবা কেতিয়াবা আমি কিছুমান পৃষ্ঠাত বা কিছুমান পেজত আমি কোনো বিষয় নিদি তাতে শিশুসকলক আমি মুক্তভাৱে যিকোনো এটা কাৰ্য সম্পাদন কৰিবলৈ দিব পাৰোঁ। প্ৰাকবিদ্যালয়ৰ শিক্ষকসকলক প্ৰশিক্ষণ প্ৰদান কৰাৰ সময়ত কৰ্ম পুস্তিকাত অন্তৰ্ভুক্ত কৰিব লগা বিষয়বোৰৰ জ্ঞান প্ৰদান কৰিব লাগে। শিশুসকলৰ শিকন আৰু বিকাশমূলক প্ৰয়োজনীয়তাবোৰ উদ্ধৃত কৰিবৰ বাবে প্ৰয়োজন হোৱা প্ৰশিক্ষণো শিক্ষকসকলক প্ৰদান কৰিব লাগে। অৰ্থাৎ যেতিয়া আমাৰ প্ৰাকবিদ্যালয়ৰ শিক্ষকসকলক প্ৰশিক্ষণ প্ৰদান কৰা হয় সেই প্ৰশিক্ষণক কাৰ্যকৰী কৰিবৰ বাবে কৰ্ম পুস্তিকা কেনেকৈ প্ৰয়োগ কৰিব লাগে, কৰ্ম পুস্তিকাৰ অন্তৰালত কি কি উদ্দেশ্য নিহিত হৈ আছে, ইয়াৰ প্ৰয়োজনীয়তা, এই সকলোবোৰ কথা শিক্ষকসকলক জনোৱাটো বাঞ্ছনীয়। কৰ্ম পুস্তিকাৰ লগত মূল্যাংকন কাৰ্ড সংলগ্ন কৰি ৰাখিব লাগে যাতে শিক্ষকসকলে শিশুসকলৰ সৰ্বাংগীন বিকাশ সাধনৰ বাবে কিছুমান তথ্য বা টোকা লিপিবদ্ধ কৰি ৰাখিব পাৰে। এতিয়া আমি আলোচনা কৰিম বিভিন্ন শিশুসকলৰ বাবে কৰ্ম পুস্তিকাত থকা কৰ্মবোৰনো কি আৰু সেই কৰ্মৰ বিষয়বোৰনো কি আমি জনাটো দৰকাৰ। চ' আমি প্ৰথমতে আলোচনা কৰিম 3-4 বছৰ বয়সৰ শিশুৰ বাবে কৰ্ম পুস্তিকাত থকা কৰ্মবোৰৰ বিষয়বোৰ। এই বিষয়বোৰ হৈছে কলাজৰ কৰ্ম। কলাজ মানে হৈছে খণ্ড খণ্ড বস্তুৰে বনোৱা, কাগজত বনোৱা এটা চিত্ৰ। গতিকে কলাজৰ কৰ্ম কৰিব লাগিব। আকাৰৰ ধাৰণা আমি শিশুসকলক প্ৰদান কৰিব পাৰোঁ, যেনে বৃত্ত, ত্ৰিভুজ, বহুৰ্ভুজ আদি। আমি বিভিন্ন জোখৰ ধাৰণা দিব পাৰোঁ,
কোন এটা বস্তু চুটি নে দীঘল সেয়া জানিব পারিব। স্থানৰ ধারণা দিব পাৰো, কোনটো বস্তু ওচৰত আছে কোনটো বস্তু দূৰত আছে, এইবোৰ ছবিৰ যোগেদি শিশুসকলক আমি স্থানৰ ধারণা দিব পাৰো। বিভিন্ন রঙৰ ধারণা দিব পাৰো, আমি কম্পেয়ার কৰিবলৈ দিব পাৰো, এফালে এটা হালধীয়া রঙৰ এটা বক্সত হালধীয়া রং আঁকি থোৱা আছে আৰু আনফালে এটা হালধীয়া ফুল দিয়া আছে, সেই হালধীয়া ফুলটোৰ লগত যে এই রংটো মিলিছে শিশুসকলে সেইটো জানিব পাৰিব। দূৰত্বৰ ধারণা দিব পাৰো, দৈর্ঘ্যৰ ধারণা দিব পাৰো, মুক্ত অঙ্কন, মুক্ত অঙ্কনত তাতে কোনো ধরনের আমি বিষয় সন্নিবিষ্ট নকৰো, কেবল ছাত্র শিশুসকলে নিজাকৈ যি আঁকিব বিচাৰে সেয়া আঁকিব পাৰে। আকাৰ আৰু বস্তু মিলোৱা, একে বস্তু মিলোৱা, হাতৰ বুঢ়া আঙুলিৰে ছবি বনোৱা, হাতৰ বুঢ়া আঙুলিত আমি ৰং লগাই টিপচহী মাৰিলে যেনেকুৱা হয় তেনেকুৱাকৈ শিশুসকলক আমি ছবি বনাবলৈ দিব পাৰো। বিভিন্ন বিন্দুবোৰ জোৰ লগোৱা, বিভিন্ন বিন্দুৰ সংমিশ্ৰণত আমি কেতিয়াবা কিবা এটা ছবি বনাব পাৰো, গতিকে সেই বিন্দুবোৰ আমি 1, 2, 3 ক্ৰমান্বয়ে সিহঁতক আমি জোৰা লগাবলৈ দিব লাগে। বিভিন্ন সৰু সুৰা সমস্যা সমাধান কৰা, কাৰ্যকৰী সমন্বয় সাধন কৰা, সংখ্যাৰ ধাৰণা প্ৰদান কৰা, শকত আৰু ক্ষীণৰ ধাৰণা প্ৰদান কৰা, চিত্ৰ এটা সম্পূৰ্ণ কৰা, ৰং কৰা, সোৱাদ বা স্বাদৰ ধাৰণা দিয়া, একে ৰংবোৰ মিলোৱা, একে আকাৰবোৰ মিলোৱা, ৰং লগলগোৱা আদি। ইয়াৰ পিছৰ স্তৰটো হৈছে 4-5 বছৰ বয়সৰ শিশু। এই বয়সৰ শিশুৰ বাবে কৰ্মপুস্তিকাত আমি সাধাৰণতে কৰোঁ কি, 3-4 বছৰ বয়সৰ শিশুৰ বাবে থকা কৰ্মবোৰ, অৰ্থাৎ আমি ইতিমধ্যে যিখিনি কৰ্মৰ বিষয়ে আলোচনা কৰিলো সেই কৰ্মৰ বিষয়েও 4-5 বছৰীয়া শিশুসকলৰ বাবে প্ৰযোজ্য, আৰু তাৰ উপৰিও আন কিছুমান বিষয়েও এই বয়সৰ শিশুসকলে শিকিব লাগিব, যেনে উৰিব পৰা আৰু নোৱাৰা বস্তুবোৰৰ শ্ৰেণীকৰণ কৰা, অৰ্থাৎ চৰাই উৰিব পাৰে, পখিলা উৰিব পাৰে, সেইবোৰ বস্তু এটা ফালত, আৰু উৰিব নোৱাৰা লাইক বল এটা, লাইক স্কেল এপাত আমি আন এটা ফালত ৰাখিব লাগে। ৰং আৰু বস্তু মিলোৱা, স্থানৰ ধাৰণা, প্ৰস্থৰ ধাৰণা, গণনা আৰু তুলনা, হেৰুৱা সংখ্যা বিচৰা, নম্বৰ মিলোৱা, নক্সা সম্পূৰ্ণকৰণ কৰা, ঘটনাৰ ক্ৰম, পাচলি আৰু ফলৰ শ্ৰেণীকৰণ, ৰং মিলোৱা, ওজনৰ ধাৰণা, গণনা কৰা আৰু ছবি অংকন কৰা, গণনা কৰা আৰু লিখা, সংখ্যাৰ তুলনা কৰা, সংখ্যা মিলোৱা, ছবি আৰু শব্দ মিলোৱা, পাৰ্থক্য বিচাৰ কৰা আদি। এই বিষয়বোৰ আমি 4-5 বছৰীয়া শিশুৰ ক্ষেত্ৰত প্ৰয়োগ কৰিব পাৰোঁ। ইয়াৰ পিছৰ স্তৰটো হৈছে 5-6 বছৰ বয়সৰ। 5-6 বছৰ বয়সৰ শিশুৰ বাবে কৰ্মপুস্তিকাত থকা কৰ্মৰ বিষয়বোৰৰ ক্ষেত্ৰত 3-4 বছৰীয়া তথা 4-5 বছৰ বয়সৰ শিশুসকলৰ বাবে যিবোৰ কৰ্ম আছে, অৰ্থাৎ আমি ওপৰৰ শ্লাইড দুখনত যিবোৰ কৰ্ম দেখিলো, সেই কৰ্মবোৰৰ উপৰিও 5-6 বছৰ শিশুৰ বাবে থকা আন কেতবোৰ কৰ্ম হ'ল যোগ কৰা, অৰ্থাৎ যোগৰ জ্ঞান আমি সিহঁতক প্ৰদান কৰিব লাগে, দুটা সংখ্যা যোগ কৰিলে কেনেকুৱাকৈ যোগ কৰিব লাগে সেয়া জ্ঞান প্ৰদান কৰাটো দৰকাৰ, ছবি সম্পূৰ্ণকৰণ, গণনা আৰু চিহ্ন, মুক্ত লিখন, সংখ্যাৰ ধাৰণা প্ৰদান, নক্সা সম্পূৰ্ণকৰণ, ছবি আৰু শব্দ মিলোৱা, সংখ্যাৰ মূল্য প্ৰদান, ছবি ৰং কৰা আৰু বৰ্ণৰ চিহ্ন, উদ্ভিদ আৰু প্ৰাণীৰ ধাৰণা, খৰচীয়া আৰু বনৰীয়া জন্তু, বৰ্ণৰ গাঁথনি চিনাক্তকৰণ, পাৰ্থক্য বিচাৰ কৰা আৰু চিত্ৰ সম্পূৰ্ণ কৰা, ছবি বৰ্ণ মিলোৱা, অংশ আৰু সমগ্ৰৰ বোধ। গতিকে এই কাৰ্যবোৰ আমি 5-6 বছৰ বয়সৰ শিশুসকলৰ বাবে ৰাখিব লাগে। গতিকে আমি দেখিলো যে 3-4 বছৰীয়া শিশুৰ বাবে যিবোৰ কৰ্ম, সেই কৰ্মৰ পৰিমাণটো আনকেইটা বয়সস্তৰতকৈ কম, 4-5 বছৰ বয়সৰ শিশুৰ কৰ্ম 5-6 বছৰীয়া শিশুতকৈ কম হোৱা আমি দেখিবলৈ পাওঁ। ইয়াৰ পিছত আমি আলোচনা কৰিম কৰ্মপুস্তিকাৰ ব্যৱহাৰ। এখন কৰ্মপুস্তিকা শিক্ষকসকলৰ বাবে অতি গুৰুত্বপূৰ্ণ, গতিকে শিক্ষকসকলে, বিশেষকৈ আগতীয়া বাল্যকালৰ শিক্ষাৰ শিক্ষকসকলে কৰ্মপুস্তিকাৰ ব্যৱহাৰ সম্বন্ধে জনাটো অতি প্ৰয়োজনীয়। এই ক্ষেত্ৰত মনত ৰাখিবলগীয়া কথাটো হ'ল, কৰ্মপুস্তিকাখন শ্ৰেণীকথা প্ৰক্ৰিয়াৰ বিকল্প স্বৰূপ হ'ব নালাগে, ই শিশুসকলক উদ্দীপিত কৰাৰ এক উপায় স্বৰূপহে হ'ব লাগে। পৰিৱেশ, বস্তু, অন্য ব্যক্তি আৰু মূৰ্ত কৰ্ম আৰু অভিজ্ঞতাৰ সামগ্ৰীৰ সহায়ত শিশুৱে ধাৰণা আৰু শব্দৰ জ্ঞান লাভ কৰে, তাৰ পিছতহে সিহঁতৰ এই জ্ঞান চিহ্ন বা বিমূৰ্ত বস্তুলৈ
রূপান্তরিত হয়। এই ক্ষেত্রত কর্মপুস্তিকা অতি সহায়কারী। শিশুর প্রয়োজন আর শিকনের গতি অনুসরি কর্মবর নমনীয় হব লাগে। অর্থাৎ প্রত্যেক শিশুয়ে একে ধরনের কর্ম সম্পাদন করিব নোৱাৰিব পাৰে। গতিকে শিশুসকলে যেনেকুৱা কর্ম সম্পাদন করব বিচাৰে কর্মপুস্তিকা, তেনেকুৱা কর্মহে সম্পাদন কৰিবলৈ দিব লাগে। শিশুসকলক সুন্দরভাবে বা নির্ধারিত সময়ের ভিতর কর্মতালিকা সম্পূর্ণ করার বাবে হেঁচা দিব নালাগে। যেহেতু প্রত্যেক শিশুর আগ্রহ আর দক্ষতা পৃথক পৃথক, সেয়েহে সিহত নিজের সুবিধা অনুসারে কর্মতালিকা সম্পূর্ণ করবলৈ দিব লাগে। অর্থাৎ আমি ব্যক্তিগত পার্থক্যর দিকটোর ক্ষেত্র বিশেষভাবে গুরুত্ব আরোপ করব লাগিব। কর্মপুস্তিকাবোৰ সদায় প্রয়োগ করব নালাগে। কম বয়সীয়া শিশুর বাবে সপ্তাহত দুখন কর্মপুস্তিকার পৃষ্ঠা সম্পূর্ণ করাটোয়ে যথেষ্ট। কর্মপুস্তিকার বিষয়ে শিক্ষকে শিশুসকলক প্রথমে কব লাগে আর স্পষ্ট নির্দেশনা প্রদান। কর্মপুস্তিকাবোৰ শিশুর অভিভাবক সকলক দেখুৱাব লাগে, যার যোগেদি বয়স অনুপাতে শিশুর কর্ম কেনেকুৱা হব লাগে আর কর্মবোৰৰ ক্ষেত্রত শিশুসকলে কেনেকুৱা প্রগতি বা উন্নতি লাভ করেছে সেই বিষয়ে তেওঁলোক জ্ঞাত হব পাৰিব। আর আটাইতকৈ ডাঙৰ কথা, শিশুসকলক কর্মপুস্তিকাত কোনো ধরনের নম্বর প্রদান করিব নালাগে। গতিকে আমি এই পাঠটোত পাঠ্যক্রম ব্যবস্থাপনার লগত জড়িত বিভিন্ন কথা আমি চারিটা অংশত আলোচনা করছো। এই পাঠটোর লগত জড়িত সকলবোৰ কথাই প্রাক বিদ্যালয় বা আগতীয়া বিদ্যালয়ের শিক্ষকসকলৰ বাবে অতিকৈ প্রয়োজনীয়। শিক্ষকসকলে এই বক্তৃতার যোগেদি উপকৃত হব বলে মই আশা রাখিছো। ধন্যবাদ।